পবিত্ৰ টার্গেট এতিয়া ধৰ্মীয় স্থান নিখা মহানগৰীৰ শিৱ মন্দিৰত সুৰৰ সাফাই অভিযান মন্দিৰৰ গ্ৰিল ভাঙি সুৰে লণ্ডভণ্ড কৰিলে দানপাত্ৰ বাহিৰৰ পৰা পূজাৰীক তলা মাৰি লুটি নিলে দানপাত্ৰৰ ধন এই দৃশ্য মহানগৰীৰ সুন্দৰপুৰত থকা শিৱ মন্দিৰৰ সোমবাৰে পুৱতে নিশা সুৰে মন্দিৰটোত চলালে তাণ্ডৱ পুৱতে নিশা 4:25 বজাত মন্দিৰৰ গ্ৰিল ভাঙি সুৰে লুটি নিলে নগদ 20,000ৰো অধিক টকা লণ্ডভণ্ড কৰিলে মন্দিৰৰ ভিতৰৰ দানপাত্ৰ চুৰিকাণ্ড সংঘটিত কৰাৰ সময়ত বাহিৰৰ পৰা তলা মাৰি সুৰে আবদ্ধ কৰি ৰাখিছিল মন্দিৰৰ পূজাৰীক মন্দিৰৰ ভিতৰৰ দানপাত্ৰ আনি বাহিৰত পেলাই থৈ যায় সুৰৰ দলটোৱে পুৱা 5:30 বজাত বাহিৰলৈ ওলাই আহিব চাওঁতেই দেখিছোঁ যে আমাৰ মেইন দৰ্জাখনো বন্ধ আৰু ছাইডৰ এখন দৰ্জা আছে ওলাই আহিব পৰা সেইখনো বন্ধ তাৰপিছত আমাৰ ওপৰত আৰু এজন ল'ৰা থাকে তাক মাতি দিলোঁ সি নুশুনিলে 5 মিনিটমান পিছত সি আকৌ আমাক মাতিছে যে মোৰ দৰ্জাখনো লক কৰি থৈ দিছে মই ওলাই যাব পৰা নাই লগে লগে মই সম্পাদকক ফোন কৰিলোঁ সম্পাদকক ক'লোঁ যে আপুনি আহক আহি আপুনি ৱালৰ পৰা পাৰ হৈ আহি আমাৰ দৰ্জাখন এনেকৈ বাহিৰৰ পৰা বন্ধ আছে আপুনি দৰ্জাখন খুলি দিয়ক দিলেহে আমি ওলাব পাৰিম তেতিয়া লগে লগে তেওঁক আহিলে আহি বেলেগ এজন মানুহ আহিছিলে তেওঁৰ লগত সেই মানুহজনে ৱালৰ পৰা পাৰ হৈ আহি আমাক মানে দৰ্জাখন বাথৰুমৰ যিখন দৰ্জা ওলাব পৰা বাহিৰৰ দৰ্জাখন সেইখন খুলি দিলে দিয়াত আমি ওলাই আহি দেখোঁ যে মাজৰ কলাপচাল গেটখন ভাঙি গোটেই দানপাত্ৰকেইটা ভিতৰৰ পৰা টানি বাহিৰলৈ ওলাই নিছে নিয়ে তাত মানে পইচা পাতি লৈ তেওঁলোকে ওলাই গৈছে মহানগৰীৰ সুন্দৰপুৰৰ শিৱ মন্দিৰত এয়াই প্ৰথম চুৰি কাৰ্যৰ ঘটনা নহয় ইয়াৰ পূৰ্বে 2 বছৰৰ ভিতৰত 4 বাৰকৈ চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে এই শিৱ মন্দিৰটোত মন্দিৰৰ লগতে আন দোকান অথবা ঘৰতো এতিয়া চুৰৰ মূল টাৰ্গেট হৈ পৰিছে সুন্দৰপুৰ অঞ্চলটো সোমবাৰে এই ঘটনা সংঘটিত হোৱাৰ পিছতে আৰক্ষীয়ে সংগ্ৰহ কৰিছে চুৰি কাৰ্য সংঘটিত হোৱাৰ সময়ৰ CCTV ভিজুৱেল তাৰে ভিত্তিত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত স্মাৰ্ট চিটি মহানগৰ স্মাৰ্ট চিটি বুলি এটা নাম থাকিব লাগে কিন্তু সেইটো ফেইল হৈছে বাৰে বাৰে এইখিনি এইটো জেগা একদম খোদ মহানগৰ মাজমজিয়া ইয়াৰ পৰা দিছপুৰ আমাৰ আৰক্ষী চকীখন 1 কিলোমিটাৰে নহয় প্ৰায় 800 মিটাৰমান হ'ব গতিকে এইটো জেগাতে যদি আমি সুৰক্ষিত নহওঁ আমাৰ যদি মন্দিৰ মছজিদ যদি সুৰক্ষিত নহয় তেতিয়াহ'লে ক'ত কাক কোন কেনেকৈ সুৰক্ষিত হ'ব এইটো আজি প্ৰথমবাৰ নহয় আজি চতুৰ্থবাৰ ইফালে নিশা আৰক্ষীয়ে গিজগিজাই থকা জু ৰোডৰ এই অঞ্চলত বাৰে বাৰে এনেধৰণৰ ঘটনা হোৱাক লৈ ক্ষোভ প্ৰকাশ কৰিছে স্থানীয় লোকসকলে তেওঁলোকৰ অভিযোগ চুৰক গ্ৰেপ্তাৰ কৰাত ব্যৰ্থ হৈছে স্মাৰ্ট আৰক্ষী 4 বাৰমান হ'ব এতিয়ালৈকে আৰু আমাৰ সন্মুখত দোকান এখন আছে তাতেও হৈছে এনেকৈ হৈয়ে থাকে আৰু ইয়াতে ওচৰৰ ঘৰতো হৈছে মোৰ নিজৰ ঘৰতো হৈছে আজি 2 বছৰমান আগতে মানুহৰ ঘৰত মোবাইল নিয়ে হা তাৰে পিছত আপোনাৰ লেপটপ লৈ যায় দোকানত চুৰ কৰে মন্দিৰত চুৰ হৈছে গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট